ক্ষেত্ৰত ইতিমধ্যে ৰাইজৰ ভিৰ দেখিবলৈ পোৱা গৈছে। যথেষ্ট সংখ্যক লোক আহিছে শেষ শ্ৰদ্ধাঞ্জলি জনাবৰ বাবে। কাইলৈ যিহেতু অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হ'ব আৰু গতিকে আজিৰ দিনটো ৰখা হৈছে সাধাৰণ লোকৰ বাবে। ইতিমধ্যে আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে আছুৰ সদস্যসকল আহিছিল, উজ্জ্বল ভট্ট উপদেষ্টা উজ্জ্বল ভট্টাচাৰ্যই ইতিমধ্যে বহুখিনি কথা তেওঁ সংবাদ মাধ্যমৰ আগত জনালে, দীপাংকৰ নাথেও বহুখিনি কথা জনালে যে সময়ত তৰুণ গগৈ মুখ্যমন্ত্ৰী হিচাপে আছিল সেই সময়ছোৱাৰ বহু কথা আগবঢ়াব। গোটেই যোগাত্মক কথা বতৰাৰ জৰিয়তে সদৌ অসম ছাত্ৰ সন্থাই তেখেতক আমি স্মৰণ কৰিছোঁ। তেখেতৰ আত্মাই সদগতি লাভ কৰক আৰু শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ আমাৰ সমবেদনা জ্ঞাপন কৰিছোঁ। জাতিয়ে এই যে শান্তিৰ বাতাবৰণ এটা অনাৰ ক্ষেত্ৰত মানুহে নিশা শুব পৰা হোৱা অৱস্থা এটালৈ লৈ আনিব চেষ্টা কৰিছিল, তাৰ কাৰণে তেখেতলৈ আমি পুনৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আমি অসমে এগৰাকী অভিজ্ঞ ৰাজনীতিক আমি হেৰুৱালোঁ আৰু সেইবাবে আজি এই ক্ষণত তেখেতৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু পৰিয়ালবৰ্গলৈ সমবেদনা জনাইছোঁ। আৰু তেখেতৰ যি গণতান্ত্ৰিক চিন্তা, মানৱীয় সম্পৰ্কৰে সমাজখনক আগুৱাই নিয়াৰ, অসমখনক আগুৱাই নিয়াৰ যি চিন্তা, তাক আমি সোঁৱৰণ কৰিছোঁ আৰু শ্ৰদ্ধাঞ্জলি জনাইছোঁ।